Himanta Biswa Sarma obihone nosole BJP. Ahomor mukhyamantri dile purna khyamata. Sarkar bhanga patar jadukor ahomor mukhyamantri. 2024 pradhan henapati Himanta Biswa Sarma. Tripurat sarkar gathanor daitto ahomor mukhyamantri. BJP rashtriya rajnitit ক্রমাত অধিক ক্ষমতা হালি হৈ উঠিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মূলত নির্বাচন কেন্দ্রীয় ৰাজনীতিত অসমৰ মুখ্যমন্ত্রী গৰাকীয়ে ব্যতিক্রমী আৰু ধাৰাবাহিক সফলতাই আত্মবিশ্বাসী কৰি তুলিছে বিজেপিৰ শীর্ষ নেতৃত্বক কিয়নো 2021ত অসমৰ মুখ্যমন্ত্রীৰ পদত অধিষ্ঠিত হোৱাৰ পাছত ৰাজ্যত অনুষ্ঠিত হোৱা আটাইকেইটা নিৰ্বাচনতে বিজেপিয়ে লাভ কৰিছে অভূতপূৰ্ণ সফলতা BJP's এই অভাবনীয় সফলতার মূল তথা একমাত্র কারক ডক্টৰ হিমন্ত বিশ্ব শর্মা অসমৰ মুখ্যমন্ত্রী গৰাকীৰ রাজনৈতিক দক্ষতা আৰু সাতুৰ্যতাৰ বাবে অসমৰ জটিল জনগাঠনি থকা ৰাজ্যটো সফল হৈছে হিন্দুত্ববাদৰ প্ৰয়োগ ইয়াৰ বাবে আগ্ৰহী ৰূপত উত্থান ঘটিছে বিজেপিৰ একেদৰে মহাৰাষ্ট্ৰটো শিবসেনা চৰকাৰৰ পতন ঘটাই বিখম্বাদী নেতা একনাথ সিন্ধেৰ নেতৃত্বত বিকল্প চৰকাৰ গঠন হোৱাৰ আৰতো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্ত্ৰণা থকা বুলি খুদ বিজেপিৰ শীৰ্ষ সূত্ৰই স্বীকাৰ কৰিছে অসমৰ মুখ্যমন্ত্রী গৰাকীৰ এনে দক্ষতাৰ প্ৰতি সহাৰি জনাই বিজেপিৰ শীৰ্ষ নেতৃত্বই এটাৰ পাছত এটাকৈ গুৰুদায়িত্ব অৰ্পণ কৰিছে মুখ্যমন্ত্রী গৰাকীৰ ওপৰত আৰু শেহতীয়াভাৱে ত্ৰিপুৰাত বিজেপিৰ বিজয় নিশ্চিত কৰিবলৈও দায়িত্ব দিয়া হৈছে অসমৰ মুখ্যমন্ত্রী গৰাকীক